এনআরসির ফাইল খুলক, প্রতীক হাজেলার বিরুদ্ধে তদন্ত করক, প্রধানমন্ত্রীকে আহ্বান এনআরসির প্রাক্তন সমন্বয়ক হিতেশ দেবশর্মার, ধোঁয়াচাঙত উঠা এনআরসি প্রসঙ্গত প্রধানমন্ত্রীলৈ পত্র প্রাক্তন সমন্বয়ক হিতেশ দেবশর্মার, প্রধানমন্ত্রীলৈ লিখা এনআরসির প্রাক্তন সমন্বয়কর পত্র রাজহুয়া হওয়া মাত্রকে উত্তাল হল রাজ্যর রাজনীতি, 16 মে'ত গুৱাহাটীৰ সভাত দিয়া প্রতিশ্রুতি রাখবলে যিকোনো প্রকারে উচ্চতম ন্যায়ালয়ত আর্জিরে এনআরসি পুনরীক্ষণের দাবি হিতেশ দেবশর্মার, লগতে 1600 কোটি টকীয়া এনআরসি প্রস্তুত করতে প্রথমজন রাজ্যিক সমন্বয়ক প্রতীক হাজেলায় শ শ কোটি টকার দুর্নীতি করার অভিযোগ হিতেশ দেবশর্মার, 13 লাখ DMIT এটা সিস্টেমৰ জৰিয়তে যাৰ ডকুমেণ্ট ঠিক নাছিলে, যাৰ ডকুমেণ্ট অৰিজিনেল যিখিনি ইছুইং অথৰিটি তেওঁলোকে কৈছিলে যে আমি ইছ্যু কৰা নাই, তেনেকুৱা ডকুমেণ্ট থকা তেনেকুৱা প্ৰায় 13 লাখ মানুহৰ নাম অন্তৰ্ভুক্ত হৈছিলে। তেতিয়া সমন্বয়ক প্ৰতীক হাজেলাই ইমানখিনি বিদেশীৰ নাম কিয় ইয়াতে সন্নিৱিষ্ট কৰিলে NRC-ত? খিলঞ্জিয়াৰ আশা ভৰসাৰ থল NRC প্ৰস্তুতৰ নামত প্ৰতীক হাজেলাই ৰাজ্যবাসীক ৰাম ঠগন দিয়াৰ অভিযোগ হিতেশ দেৱশৰ্মাৰ, শ শ কোটি টকা লুটি নিয়া প্ৰতীক হাজেলাৰ বিৰুদ্ধে ED-ৰ তদন্ত দাবী NRC-ৰ প্ৰাক্তন সমন্বয়কৰ। NRC-ৰ পুনৰীক্ষণ হ'ব লাগে প্ৰথম কথা, 2 নম্বৰ যিখিনি NRC-ত বিত্তীয় খেলিমেলি হৈছে প্ৰায় 260 কোটিৰ ওপৰত, সেইখিনিৰ তদন্ত এনফৰ্চমেণ্ট ডিৰেক্টৰেটৰ হতুৱাই কৰাব লাগে। ভুৱা নথিপত্ৰৰে NRC-ত হাজাৰ হাজাৰ বিদেশী নাগৰিকৰ নাম অন্তৰ্ভুক্ত কৰোঁতে বিদেশী পুঁজিৰ লেনদেন হোৱাৰো সন্দেহ হিতেশ দেৱশৰ্মাৰ, সেই সন্দেহৰ আধাৰতে NIA-ৰো তদন্তৰ দাবী কৰিলে হিতেশ দেৱশৰ্মাই। তেতিয়া সমন্বয়ক প্ৰতীক হাজেলাই ইমানখিনি বিদেশীৰ নাম কিয় ইয়াতে সন্নিৱিষ্ট কৰিলে NRC-ত? বিদেশী পুঁজিৰ ব্যৱহাৰৰ এটা সন্দেহ হৈছে, তাৰ বিপৰীতে চৰকাৰৰ দ্বাৰা NIA-ৰ সহায়ত এটা তদন্ত কৰাৰ কাৰণে মই ডিমাণ্ড কৰি পেলাই বৰ্তমানৰ প্ৰধানমন্ত্ৰীলৈ এখন চিঠি প্ৰেৰণ কৰিছোঁ। হিতেশ দেৱশৰ্মাই প্ৰধানমন্ত্ৰীলৈ লিখা 4 পৃষ্ঠাযোৰা চিঠিৰ পাতে পাতে আছে ডেপুটেশ্যনত ভূপাললৈ যোৱা প্ৰতীক হাজেলাৰ দুৰ্নীতিৰ ৰাখ্যান, ৰাজ্যবাসীৰ সপোনক কুঠাৰাঘাত কৰি প্ৰতীক হাজেলাই NRC-ত লাখ লাখ বিদেশীৰ নাম অন্তৰ্ভুক্ত কৰাৰ অভিযোগ হিতেশ দেৱশৰ্মাৰ, তাৰ বিপৰীতে অজ্ঞাত কাৰণত প্ৰতীক হাজেলাই স্বদেশীক হাৰাশাস্তি কৰাৰ অভিযোগ NRC-ৰ প্ৰাক্তন সমন্বয়কগৰাকীৰ, কাজে প্ৰতীক হাজেলাৰ বিৰুদ্ধে কঠোৰ তদন্ত কৰি NRC-ৰ পুনৰীক্ষণৰ বাবে প্ৰধানমন্ত্ৰীক উচ্চতম ন্যায়ালয়ত আৰ্জি জনোৱাৰো আহ্বান। ৬০ দশকত বিমলা প্ৰসাদ চলিহাৰ দিনত প্ৰায় 180,000 তেতিয়াৰ ইষ্ট পাকিস্তানী মানুহক অসমৰ পৰা বহিষ্কাৰ কৰা হৈছিলে, সেইখিনি মানুহ বহিষ্কাৰ হ'ল আকৌ পাছত ঘূৰি আহিলে অসমলৈ, সেইখিনিৰ ওপৰত কিন্তু NRC অথৰিটিয়ে কোনো ব্যৱস্থা নল'লে, তেওঁলোকৰ নাম কটা যাব লাগিছিলে। বহুদিন গাপ লাগি থকাৰ পাছত NRC পুনৰীক্ষণৰ প্ৰসংগত প্ৰধানমন্ত্ৰীলৈ পত্ৰ লিখি হিতেশ দেৱশৰ্মাই উত্তাল কৰিলে ৰাজ্যৰ ৰাজনীতি। চমৰীয়া চক্ৰত 64,000 লোকৰ নাম থলুৱা হিচাপে অৰিজিনেল ইনহেবিটেণ্ট হিচাপে NRC-ত ভৰাই দিয়া হৈছিলে, যিটো এলেকা সেইটো সম্পূৰ্ণ সংখ্যালঘু অধ্যুষিত, সংখ্যালঘু মানুহখিনি কেনেকৈ স্থানীয় মানুহ হ'ব পাৰে, থলুৱা হ'ব পাৰে? অসীম দত্তৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।